তো হেল্লো বন্ধু বান্ধবী সকল, আশা করো আপনাদের সকলে ভালে আছে। তো আজি মই লৈছো আপনাদের বাবে এটা গুড নিউজ। আর সেই গুড নিউজটো হল যে আসাম ডাইরেক্ট রিকুয়ারমেন্টত যিসকল ক্যান্ডিডেট গ্রেড ফোর আর গ্রেড থ্রিত এক্সাম দিছিলে, তো যোৱাকালি গ্রেড ফোর রেজাল্টটো দি দিছে। তো এতিয়া আপনাদের যিসকল ক্যান্ডিডেটে গ্রেড থ্রিত এক্সাম দিছিলে, তো সেই এক্সাম দিয়ার রেজাল্টটো আপনাদের কেতিয়া চাব পাৰিব, তো আজির এইটো ভিডিওত সম্পূর্ণ আলোচনা করিম। তো ভিডিওটো অলপ স্কিপ নকরাকে প্রথমের শেষলৈ চাই থাকিব। আর যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আর এইটো ভিডিও আপনার বন্ধু বান্ধবীসকলৰ ওচৰত বেছি বেছিকে শেয়ার কৰি দিব। তো গ্রেড থ্রিত যিসকল ক্যান্ডিডেটে এক্সাম দিছিলে, তো সেই এক্সামৰ রিজাল্টটো আপোনালোকে কেতিয়া চাব পাৰিব মই এইটো আপোনালোকক জনাই দিম। তো জনাই দিয়াৰ আগত যিসকল যোৱাকালি গ্রেড ফোৰত পাছ কৰিছে, তো সেইসকল ক্যান্ডিডেট কিন্তু আকৌ এবাৰ পৰীক্ষা দিব লাগিব, মানে আকৌ এবাৰ এক্সাম দিব লাগিব। আর সেই এক্সামটো হ'ব আপোনাৰ ডিসেম্বৰ মাহত, আৰু সেতিয়া পৰীক্ষা হ'ব আপোনাৰ মৌখিক পৰীক্ষা হ'ব, সেইটো আপোনাৰ লিখিত নহয়, সেইটো আপোনাৰ মৌখিক পৰীক্ষা হ'ব। আৰু সেই পৰীক্ষাৰ মাৰ্ক থাকিব 5 মাৰ্ক, 5 মাৰ্কৰ আপোনালোকে পৰীক্ষাটো দিব লাগিব। তো এতিয়া আপোনালোকে যিসকল যোৱাকালি পাছ কৰিছে গ্ৰেড ফোৰত, তো সেইসকল এতিয়া একো কৰিব নালাগে, একো পাৰ্টি কৰিব নালাগে বা একো ফূৰ্তি কৰিব নালাগে। কিয়নো? কাৰণ আপোনালোকৰ আৰু এটা পৰীক্ষা দিব লাগিব। এই পৰীক্ষাটো দিয়া হোৱাৰ পিছত যদি ৰিজাল্ট ভাল আহে তেতিয়াহে আপোনালোকে পাৰ্টি কৰিব বা ফূৰ্তি কৰিব, এতিয়া আপোনালোকে একো কৰিব নালাগে। তো এতিয়া কথা হ'ল, যিসকল কেণ্ডিডেটে গ্ৰেড থ্ৰীত এক্সাম দিছিলে আৰু সেই এক্সামৰ ৰিজাল্টটো আপোনালোকে চাব পাৰিব নৱেম্বৰ মাহত, তো আপোনালোকে আকৌ এবাৰ শুনি লওক, নৱেম্বৰ মাহত গ্ৰেড থ্ৰীৰ ৰিজাল্টটো চাব পাৰিব। আৰু এইটো মই কোৱা কথা নহয়, আমাৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজেই ঘোষণা কৰি দিছে যে যিসকল কেণ্ডিডেট গ্ৰেড থ্ৰীৰ এক্সাম দিছিলে আৰু সেই এক্সামৰ ৰিজাল্টটো চাব পাৰিব অহা নৱেম্বৰ মাহত, তো অহা নৱেম্বৰ মাহত গ্ৰেড থ্ৰীৰ ৰিজাল্টটো চাব পাৰিব। তো যেতিয়াই আপোনালোকে গ্ৰেড থ্ৰীত পাছ কৰিব, তো সেইসকল কিন্তু আকৌ এইবাৰ পৰীক্ষা দিব লাগিব, আৰু সেই পৰীক্ষাটো হ'ব ডিচেম্বৰ মাহত। তো সেই পৰীক্ষাটো আপোনালোকৰ হ'ব ডিচেম্বৰ মাহত, গ্ৰেড ফোৰৰো ডিচেম্বৰ মাহত হ'ব আৰু গ্ৰেড থ্ৰীৰো ডিচেম্বৰ মাহতে হ'ব, মানে একেলগে পৰীক্ষাটো পাতিব। তো যেতিয়াই গ্ৰেড থ্ৰীৰ ৰিজাল্ট চোৱাৰ লিংকটো একটিভ কৰি দিয়া হ'ব, তো তেতিয়া মই ভিডিঅ' বনাই আপোনালোকক জনাই দিম বা আপোনালোকক দেখাই দিম, তো আপোনালোকে সবৰ প্ৰথম চাব পাৰিব। তো সেইকাৰণে কৈছোঁ, যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি থ'ব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। তো এতিয়া আপোনালোকে শুনি লওক যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি কৈছে, গ্ৰেড থ্ৰীৰ ৰিজাল্টটো আপোনালোকে কেতিয়া চাব পাৰিব আমাৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজেই ঘোষণা কৰি দিছে। তো আপোনালোকে এই ভিডিঅ' ক্লিপটো আপোনালোকে অলপ চাই লওক। মৌখিক পৰীক্ষা ডিচেম্বৰ মাহত অনুষ্ঠিত হ'ব, নৱেম্বৰ মাহত তৃতীয় বৰ্গৰ যি পৰীক্ষা আছিলে তাৰ ফলাফল দিয়া হ'ব, তাৰপিছতে তৃতীয় বৰ্গৰ স্কিল পৰীক্ষা বুলি কয় আৰু চতুৰ্থ বৰ্গৰ মৌখিক পৰীক্ষা, সেয়া অনুষ্ঠিত হ'ব। চতুৰ্থ বৰ্গত মাত্ৰ 5 নম্বৰ মৌখিক পৰীক্ষাৰ কাৰণে থাকিব আৰু বাকী মুখ্যতঃ লিখিত পৰীক্ষাৰ ফলাফলেই তেওঁলোকৰ ভাগ্য নিৰূপণ কৰিব, মৌখিকত মাত্ৰ 5 নম্বৰ থাকিব। এটা পদবীৰ বিপৰীতে দুজনক মৌখিক পৰীক্ষালৈ মতা হৈছে, গতিকে আজি যি ৰিজাল্ট দিছে তাৰ 50% বা 50% যুৱক যুৱতীয়ে শেষত গৈ চাকৰি পাবলৈ সক্ষম হ'ব।